হেল্ল' এভৰিৱান, মই পুনৰ নতুন এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে এণ্ড ময়ো ঠিকে আছোঁ। চ' আজি হ'ল ছানডে এণ্ড ভাবিলোঁ মই ব্লগটো ষ্টাৰ্ট কৰি দিওঁ আজি। এণ্ড ব্লগটো এনেধৰণে ষ্টাৰ্ট কৰি দিওঁ। এতিয়া যাবলৈ ওলাইছোঁ বজাৰ। মই তেখেতৰ লগত কেইটামান ঘৰৰ বস্তু ল'ব লগা আছে আৰু কেইটামান মোৰো কিবা কিবি শ্বপিং কৰিব লগা আছে সৰু সুৰা। চ' সেইকাৰণে ওলাইছোঁ বজাৰলৈ তেওঁ আৰু মই। চ' এতিয়া বাজিছে 11:30। বহুত ৰ'দ ইয়াত, ইমান ৰ'দ, ইমান গৰম ইয়াত, বাপৰে বাপ, থাকিব পৰা যোৱা নাই আৰু ইমান গৰম, বিৰাট গৰম। আপোনালোকৰ তাত কেনেকুৱা বতৰ জনাবচোন মোক কমেণ্ট কৰি কিনে। দেন মই অকণমান মটি হৈ গৈছোঁ, দেখিছেনে বাৰু? শকত হৈছোঁ অকণমান, শ্লিভলেছ পিন্ধিলে গম পোৱা যায় আৰু শকত হৈছোঁ নে কি। তেনেহ'লে বলক ষ্টাৰ্ট কৰোঁ মোৰ ব্লগটো। এনেধৰণে চাই থাকক কি কৰোঁ কি নাই, আজি সকলো দেখোঁ আপোনালোকক দেই। তেনেহ'লে বলক মোৰ লগত অ'কে। ये सब खिलौना डिजाइन रास्ता साइड में जंगल जंगल टाइप लगे गाँव किस गाँव में आ गए हम आगे और हम जाते हैं आगे ইমানবোৰ চালোঁ, একোৱে ভাল নালাগে। আমি এতিয়া আহিছোঁ জুচ খাবলৈ ইয়াত। ইমান গৰম, বাপৰে, শ্বপিং হ'ল। চ' এতিয়া জুচ খাম। দেখুৱাই দিওঁ আপোনালোকক অকণমান। হেল্ল' এভৰিৱান, গুড ইভিনিং মানে এতিয়া ৰাতিয়ে হ'ল, 10টা বাজিলে আৰু অথনি বজাৰৰ পৰা আহি বহুত ভাগৰ লাগিছে। চ' একো ব্লগ বনোৱা নাই এণ্ড আজি মই একো ৰেচিপিও বনোৱা নাই, তেখেতে বনাইছে। চ' মই ভাবিলোঁ ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ আপোনালোকৰ লগত, কাৰণ কি মই ছানডে কিবা গধূলি বনালে ৰেচিপিটো শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত। চ' সেইটো কাৰণে আজি ৰেচিপিটো হ'ল মিক্স ভেজ, তেখেতে বনাইছে। চ' দেখুৱাই দিম বাৰু, মই ভিডিঅ'টো দি দিম বাৰু তাত কেনেকৈ বনাইছে, কি আপোনালোকে সকলোৱে দেখা পাব। গধূলি দুপৰীয়া বজাৰ কৰি মেলি আহিলোঁ, সেইখিনি একো দেখুওৱা নহ'ল। চ' একো নাই, বেছি একো লোৱা নাই, জাষ্ট তেখেতে দুযোৰ কাপোৰ লৈছে, পেণ্ট চাৰ্ট এণ্ড মই এটা নাইটি লৈছোঁ এনেই আৰু ঘৰত পিন্ধিবলৈ। চ' সেয়াই আৰু কি দেখুৱাম সেইবোৰ আৰু। চ' নেদেখুৱালোঁ। দেন আজিৰ ব্লগটো ইয়াতে সামৰোঁ। দেন সকলোৱে ভালকৈ থাকিব এণ্ড মোৰ চেনেলটো চাব, ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আজিলৈ বাই বাই। পনীৰখিনি ফাৰ্ষ্টতে এনেধৰণে কাটি লৈছোঁ।